জিলার খবরলে স্বাগত আমাৰ ষ্টুডিঅত মই পাপৰি এই মুহূৰ্তৰ আন এটা খবৰ নিৰ্বাচনী ৰাজনীতিত ইটোৰ পিছত সিটো মুখ ঠেকেচা খোৱা বিৰোধী ৰাজনৈতিক দলসমূহৰ এতিয়া টাৰ্গেট হৈ পৰিছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেট চমুকৈ ইডি এক কথাত দুৰ্নীতিও কৰিব দুৰ্নীতিৰ বিৰুদ্ধে তদন্তও কৰিব নিদিব এনে এক নীতিৰে ইডিক টাৰ্গেট কৰিছে বিৰোধী দলসমূহে বিগত সময়ত দেশৰ কেইবাগৰাকীও বাঘা বাঘা ৰাজনৈতিক নেতা আৰু ৰাজনৈতিক নেতাৰ ঘনিষ্ঠ ব্যৱসায়ী দুৰ্নীতি ফাদিল কৰা ইডি এতিয়া হৈ পৰিছে বিৰোধীৰ বাবে টাৰ্গেট আজি পাটনাত বিৰোধী দল আৰ জে ডিৰ ক্ষোভৰ সন্মুখীন হ'ল ইডি ধনৰ বিনিময়ত ভূমি কেলেংকাৰীত অভিযুক্ত লালু প্ৰসাদ যাদৱৰ পৰিয়ালৰ জেৰাৰ সময়ত পাটনাত ইডিৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে আৰ জে ডিৰ উদণ্ড কৰ্মী সমৰ্থকে কেন্দ্ৰীয় চৰকাৰ আৰু ইডিৰ বিৰুদ্ধে শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে আমি প্ৰথমতে এই দৃশ্য দেখুৱাই গৈছো এয়া পাটনাৰ দৃশ্য য'ত লালু প্ৰসাদ যাদৱক সোধা পোছা কৰাৰ বাবে এনেধৰণে প্ৰতিবাদমুখৰ হয় নিৰ্বাচনী ৰাজনীতিত এতিয়া ইটোৰ পিছত সিটোকৈ মুখ ঠেকেচা খোৱা বিৰোধী ৰাজনৈতিক দলসমূহে এতিয়া ইডিক টাৰ্গেট কৰি লোৱা দেখিবলৈ পোৱা গৈছে আৰু প্ৰায় প্ৰতিকেইটা দলে ইডিক টাৰ্গেট কৰিছে প্ৰত্যেকে কয় যে ইডি হৈছে চৰকাৰৰ পকেটৰ বস্তু কিন্তু পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যেতিয়া ইডিয়ে নিজৰ কাম কৰিবলৈ যায় তেতিয়া ইডি লক্ষ্য হৈ পৰে ইডিক তেতিয়া আক্ৰমণ কৰা হয় বিৰোধী টাৰ্গেট হৈ পৰিছে ইডি পাটনাত ইডিৰ কাৰ্যালয় ঘেৰাও কৰিছে আৰ জে ডিয়ে এই মুহূৰ্তত পোনপটীয়াকৈ কিছু ভিজুৱেলছ আমি দেখুৱাই গৈছোঁ এয়া পুনৰ কৈছোঁ যে এতিয়া বিৰোধী ৰাজনৈতিক দলসমূহৰ বাবে টাৰ্গেট হৈছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেট চমুকৈ ইডি আৰু ক'বলৈ গ'লে যে দুৰ্নীতিও কৰিব দুৰ্নীতিৰ বিৰুদ্ধে তদন্ত কৰিবলৈ নিদিব এনে এক নীতিৰে চলিছে এতিয়া বিৰোধী দলসমূহ আৰু সেইবাবে যেতিয়াই ইডি যায় সোধা পোছা কৰিবলৈ বা যেতিয়াই ইডিয়ে চমন দিয়ে সেই চমনো আনকি উপেক্ষা কৰে আৰু যেতিয়াই ইডিয়ে সোধা পোছাৰ বাবে মাতে তেতিয়াও আনকি তেওঁলোকে কাৰ্যালয়ত উপস্থিত নহয় গতিকে ইডি যেন এতিয়া এক প্ৰকাৰ টাৰ্গেট হৈ পৰিছে বিৰোধী দলসমূহৰ বাবে বিগত সময়ছোৱাত কেইবাগৰাকীও বাঘা বাঘা ৰাজনৈতিক নেতা আৰু ৰাজনৈতিক নেতাৰ ঘনিষ্ঠ ব্যৱসায়ী দুৰ্নীতি ফাদিল কৰা ইডি এতিয়া বিৰোধী টাৰ্গেট আজি পাটনাত বিৰোধী দল আৰ জে ডিৰ ক্ষোভৰ সন্মুখীন হৈছে ইডি আমি সেই ভিজুৱেলছ দেখুৱাইছোঁ আৰ জে ডিয়ে কেনেকৈ প্ৰতিবাদ কৰিছে চিঞৰ বাখৰ কৰিছে য'ত নেকি ধনৰ বিনিময়ত ভূমি কেলেংকাৰীত অভিযুক্ত লালু প্ৰসাদ যাদৱৰ পৰিয়ালৰ জেৰাৰ সময়ত পাটনাত ইডিৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে আৰ জে ডিৰ উদণ্ড কৰ্মী সমৰ্থকে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে কেন্দ্ৰীয় চৰকাৰ আৰু ইডিৰ বিৰুদ্ধে শ্লোগান দি পৰিৱেশ উত্তাল কৰি তুলিছে इसमें कोई नई बात नहीं है जब उनको लगता है जब उनको लगता है कि अब बस भेज दो उनके परिवार को लालू जी को उनको भेज दो समन तो वो भेज देते हैं और सिर्फ हमारा ही परिवार नहीं अब तो आप देश में देख रहे होंगे जितने भी उनको लगता है कि ये विपक्ष में है जो उनके साथ आ नहीं रहे हैं उनको ये समन भेज दिया जाता है उनको ये ग्रीटिंग कार्ड भेज दिया जाता है और हमारा परिवार खासतौर पे हमारा परिवार जब भी कोई भी एजेंसी हो चाहे वो सीबीआई हो चाहे ईडी हो चाहे इनकम टैक्स हो जब भी बुलाती है हम लोग वहां जाते हैं और उनके प्रश्नों का पूरी तरह से सहयोग करते हैं और उनको जवाब देते हैं এয়া আমি আপোনালোকক পাটনাৰ দৃশ্য দেখুৱালোঁ কিন্তু ৰাঁচীটো প্ৰায় একে পৰিৱেশ ৰাঁচীত ইডি কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ ঝাৰখণ্ড মুক্তি মৰ্চা চমুকৈ জে এম এমৰ ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেনৰ বিৰুদ্ধে ইডিয়ে তদন্ত কৰাৰ বাবে প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰিছে জে এম এমৰ কৰ্মী সমৰ্থকসকলে ভূমি কেলেংকাৰী আৰু হাৱালা কেলেংকাৰীত অভিযুক্ত হেমন্ত চোৰেনক এতিয়ালৈকে নবাৰকৈ ইডিয়ে চমন দিছে যোৱা 20 জানুৱাৰীতো হেমন্ত চোৰেনৰ ঘৰলৈ গৈ জেৰা কৰিছিল তদন্তকাৰী সংস্থাটোৱে কিন্তু জেৰা সম্পূৰ্ণ নোহোৱাত 29 জানুৱাৰী বা 31 জানুৱাৰীত ইডি কাৰ্যালয়ত উপস্থিত হ'বলৈ জাননী দিয়া হৈছিল কিন্তু দেওবাৰে দিল্লীলৈ হেমন্ত চোৰেনে ৰাওনা হোৱাৰ পিছত আজি পুৱাৰে পৰা হেমন্ত চোৰেনৰ ঘৰত ব্যাপক নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে আৰু এই ঘটনাৰ পিছতে ইডিৰ বিৰুদ্ধে ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰিছে ঝাৰখণ্ড মুক্তি মৰ্চাৰ কৰ্মীয়ে গতিকে পাটনা বুলি নহয় আমি দেখুৱাই গ'লোঁ এয়া ঝাৰখণ্ডতো এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰা হৈছে অৰ্থাৎ এক প্ৰকাৰ ক'ব গ'লে ৰাঁচীত যেনেকৈ ইডি কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ কৰিছে জে এম এমে ঝাৰখণ্ডৰ চি এম হেমন্ত চোৰেনক এতিয়ালৈকে নবাৰকৈ তেওঁলোকে চমন জাৰি কৰিছে আৰু তাৰপিছত যেতিয়া আকৌ এবাৰ বাসগৃহত আহি উপস্থিত হৈছে তেতিয়া টাৰ্গেট হৈ পৰিছে ইডি একে একে দৃশ্য দেখুৱাই গৈছোঁ আমি আৰু তাৰপিছত জে এম এমে এনেধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে কিন্তু যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী হেমন্ত চোৰেন সোধা পোছা কৰিবৰ বাবে দিল্লীস্থিত ঘৰত
উপস্থিত হৈছে ইডির এটা দল ইডির সমনক উপেক্ষা করার বাবে আজি দিল্লির ঘরত উপস্থিত হয় ইডির এটা দল ইতিমধ্যে হেমন্ত সোরেনের ঘরত কটকটিয়া করা হৈছে নিরাপত্তা ব্যবস্থা বিগত সপ্তাহত ইডিয়ে সমন দিছিল হেমন্ত সোরেনক ভূমি কেলেঙ্কারির সৈতে জড়িত ধন সরবরাহর গোচরত সমন দিছিল ঝাড়খণ্ডের মুখ্যমন্ত্রী সোরেনক পূর্বে নবার ইডিয়ে সমন দিছিল যদিও হাজির হওয়া নাছিল হেমন্ত সোরেন অবশেষত ইডির কার্যালয়ত হাজির নোহার বাবে আজি দিল্লির ঘরত উপস্থিত হয় ইডির এটা দল অবশ্যই হেমন্ত সোরেনক ঘরত নাপায় উভতি যায় ইডির দলটো কিন্তু ইডির দলটো উভতি গলেও হেমন্ত সোরেন অতি সোনকালে গ্রেপ্তার হওয়ার সম্ভাবনায় অধিক আর আমি কয়ে আছো যে